নমস্কাৰ ইতিমধ্যে সমগ্ৰ অসমতে যিসকলে মেট্ৰিক পৰীক্ষা দিলেহেঁতেন দুহেজাৰ একৈছ চনত সেইসকলৰ নম্বৰ ছেবাৰ অফিচিয়েল ৱেবছাইটত আপলোডৰ কাম হৈ আছে এই সময়টোতে মই এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ এটা উদ্দেশ্যত কাৰণ বহুকেইজনে টুৱেণ্টি পাৰ্চেণ্ট ভেৰিয়েচন এই কথাটো স্পষ্টকৈ বুজিব বিচাৰিছে আৰু একাডেমিক পাৰ্ফৰ্মেন্সৰ ক্ষেত্ৰত টুৱেণ্টি পাৰ্চেণ্ট ভেৰিয়েচনটো কেনেকৈ হিচাপ কৰা হয় এই কথাখিনি মই অকণমান সহজকৈ বুজাই দিবলৈ চেষ্টা কৰিম আৰু এই ভিডিঅ'টো সেইসকলৰ কাৰণে খুবেই প্ৰয়োজন হ'ব যিসকলৰ বিদ্যালয়ত দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আছে বা এইবাৰ মেট্ৰিক দিলেহেঁতেন একৈছ চনত মেট্ৰিক দিলেহেঁতেন আৰু তেওঁলোকৰ নম্বৰ বাৰ জুলাইৰ ভিতৰত অফিচিয়েল ৱেবছাইটত যিটো ছেবা অনলাইন ডট অ' আৰ জি তাতে আপলোড কৰিবলৈ যি নিৰ্দেশনা দিছে মই আগতে এটা ভিডিঅ'ত কৈছিলোঁ এইখিনি কথা মই আজিৰ এই ভিডিঅ'টোত মাত্ৰ টুৱেণ্টি পাৰ্চেণ্ট ভেৰিয়েচন কেনেকৈ হিচাপ কৰে এই কথাখিনি মই ক'ব বিচাৰিছোঁ আৰু আপোনালোকৰ যদি কিবা অসুবিধা পাইছে খুব সোনকালে কমেণ্ট কৰি জনাব মই উত্তৰ দিবলৈ চেষ্টা কৰিম আৰু এটা কথা মনত ৰাখিব যে ফাইনেল ছাবমিশ্যন কৰাৰ আগত ডাটাখিনি চেঞ্জ কৰিব পাৰি গতিকে আপোনালোকে ফাইনেল ছাবমিশ্যনটো বাৰ তাৰিখ বাৰ জুলাই লাষ্ট ডে'ট গতিকে বাৰ জুলাই আগত ভালকৈ চোৱাটো খুবেই প্ৰয়োজন যিকোনো কাৰণত এই নীতি নিয়ম পালন নহ'লে তেতিয়াহ'লে যিকোনো না না অসুবিধা হ'ব পাৰে এতিয়া মই মূলতঃ কথাটো যে কিছুমান ছাত্ৰ ছাত্ৰী আছে নৱম শ্ৰেণীৰ পৰীক্ষা দিছে আৰু দশম শ্ৰেণীৰো পি টেষ্ট বা পি ব'ৰ্ডত পৰীক্ষা দিছে সেইসকলৰ কাৰণে সেই ওপৰত দিয়া চাৰ্টৰ মতে হ'ব আৰু যিসকলে দশম শ্ৰেণীৰ পৰীক্ষা দিয়া নাই পি ব'ৰ্ডৰ পৰীক্ষাটো মানে যিকোনো ধৰণৰ ইউনিট টেষ্ট বা অন্যান্য অনলাইন ক্লাছ কৰি কিবা টেষ্ট লৈছে সেইখিনি বেলেগ কথা যদিহে পি ব'ৰ্ডৰ পৰীক্ষা দিয়া নাই তেতিয়া সেইসকলৰ ডাটা আপলোড কৰোঁতে কেৱল নৱম শ্ৰেণীৰ এনুৱেল পৰীক্ষাৰ মাৰ্কখিনি দিব লাগিব আৰু একাডেমিক পাৰফৰ্মেঞ্চ দিব লাগিব এতিয়া মই সহজকৈ বুজাই দিছোঁ কথাটো যে টুৱেণ্টি পাৰ্চেণ্ট ভেৰিয়েচন সেই এল'ট কৰিব সেই কথাটোক কি অৰ্থ বুজাইছে অৰ্থাৎ মই বুজাই দিছোঁ আপোনালোকক মই ওপৰৰ চাৰ্টখন প্ৰথম দেখুৱাই লৈছোঁ যে ধৰি লওক এজন ছাত্ৰই নৱম শ্ৰেণীৰো পৰীক্ষা দিছে আৰু দশম শ্ৰেণীৰো ব্ৰিটিএছ পৰীক্ষা দিছে এতিয়া তেওঁৰ ক্ষেত্ৰত কি হ'ব তেওঁ নৱম শ্ৰেণীৰ নম্বৰো আপলোড কৰিব লাগিব নৱম শ্ৰেণীৰ ধৰি লওক ছাত্ৰজন ফাৰ্ষ্ট ডিভিজন পাবলগীয়া ছাত্ৰ তেওঁ নৱম শ্ৰেণীত যিটো নম্বৰ পাইছে যদি আপুনি পাৰ্চেণ্টেজ চাইজ মোৰ দেন ছিক্সটি পাৰ্চেণ্ট হৈ আছে ছিক্সটি পাৰ্চেণ্টৰ ওপৰত আছে ধৰি লওক আমি সেই পা ছাত্ৰজনক ছিক্সটি পাৰ্চেণ্ট বুলি ধৰি লওঁ তেতিয়া কি হ'ব তেতিয়া তেওঁ ন নৱম শ্ৰেণীৰ পৰীক্ষাত যদি ছিক্সটি পাৰ্চেণ্ট হয় তেতিয়া নব্বৈৰ ভিতৰত ফিফটি ফ'ৰ পাব কিন্তু আপোনাৰ যদি বহীত এশৰ ভিতৰত আছে তেতিয়া নব্বৈলৈ সেইটো নিব লাগিব আৰু নব্বৈলৈ নিবলৈ সহজ কথা যিকোনো সংখ্যাক এশৰ ভিতৰত পোৱা সংখ্যাটোক যদি আপুনি পইণ্ট নাইনেৰে পূৰণ কৰি দিয়ে তেতিয়া নব্বৈত কিমান পাব সেইটো সহজে ওলাই যাব এতিয়া ধৰি লওক ছাত্ৰজন মোৰামুৰি ছিক্সটি পাৰ্চেণ্ট পাইছে তেতিয়াহ'লে ছিক্সটি পাৰ্চেণ্ট পাবলগীয়াজনে নব্বৈৰ ভিতৰত ফিফটি ফ'ৰ পাব এইটো গোটেই পাৰ্চেণ্টেজটো মই ছিক্সটি বুলি কৈছোঁ মানে সেই চাবজেক্ট ৱাইজ ভৰাব লাগিব তাৰমানে প্ৰতিটো ছাবজেক্টৰে ধৰি লওক ইংলিছৰ হওক মানে ছ'চিয়েল ছাইন্স হওক ছাইন্স হওক মেথছ হওক এই এই চাবজেক্টবিলাক বা জিঅ'গ্ৰাফী হওক কিন্তু আছামিজৰ ক্ষেত্ৰত একাডেমিক পাৰ্ফৰ্মেন্সৰ মাৰ্কটো অকণমান বেলেগ হয় সেই কথাটো মই কৈ দিম এতিয়া কথাটো হ'ল যে যদিহে আপোনাৰ নাইন টেন দুয়োটা শ্ৰেণীতে পৰীক্ষা দিছে তেতিয়াহ'লে ওঠৰ নম্বৰ একাডেমিক পাৰফৰ্মেন্স থাকিব একাডেমিক পাৰ্ফৰ্মেঞ্চ আমাৰ থিয়ৰীত নবৈবিলাকৰ কথা কৈছোঁ কিন্তু আছামিজৰ ক্ষেত্ৰত কথাটো অকণমান বেলেগ হয় ঠিক সেইদৰে যদিহে দশম শ্ৰেণীৰ পৰীক্ষা দিয়া নাই পি ব'ৰ্ডৰ পৰীক্ষা দিয়া নাই কেৱল নৱম শ্ৰেণীৰ পৰীক্ষা দিছে তেতিয়া একাডেমিক পাৰফৰ্মেন্স থাকিব সাতাইছ নম্বৰ আৰু অসমীয়াত থাকিব ত্ৰিছ নম্বৰ বুজি পাইছে কথাটো আৰু ইয়াতে কি থাকিব ওঠৰ থাকিব ইয়াতে কাৰ থাকিব গম পালে ওঠৰ থাকিব নাইন আৰু টেন দুয়োটা দিয়াসকলে মানে নাইনৰ এনুৱেল পৰীক্ষা দিছিলে আৰু টেনৰো পি টি এছ পৰীক্ষা দিছিলে এতিয়া টুৱেণ্টি পাৰ্চেণ্ট ভেৰিয়েচন মানে এইটো বুজাইছে যে ষাঠি শতাংশ যদি কোনো এজন ছাত্ৰই কোনো এটা ছাবজেক্টত পাইছে তেওঁ একাডেমিক পাৰফৰ্মেঞ্চটো দিব লগা হ'ল ধৰি লওক এজন ছাত্ৰৰ আপুনি ইংৰাজী নম্বৰটো দিছে ইংৰাজী নম্বৰটো তেওঁ আপুনি চালে বহীত বহীত তেওঁ ফিফটি ফ'ৰ পাইছে নব্বৈৰ ভিতৰত অৰ্থাৎ তেওঁ এশৰ ভিতৰত ছিক্সটি পাব পাইছে মানে মানে ছিক্সটি পাৰ্চেণ্ট পাইছে এতিয়া সেই ছাত্ৰজনক সেই বিষয়টোত আপুনি একাডেমিক পাৰফৰ্মেন্স ওঠৰ থাকিব ওঠৰৰ ভিতৰত কিমান দিব সেই কথাটো হ'ল যে ইয়াতে এটা বান্ধি দিছে যে ছিক্সটি পাৰ্চেণ্ট পোৱাবিলাকক এইট্টি পাৰ্চেণ্টতকৈ বেছি দিব নোৱাৰিব টুৱেণ্টি পাৰ্চেণ্টতকৈ বেছি মানে বৃদ্ধি পাব নোৱাৰিব বহুতে কথাটো এনেদৰে ভাবিছে যে যিজন ছাত্ৰই কোনো এটা বিষয়ত ছিক্সটি পাৰ্চেণ্ট পাইছে ছিক্সটি পোৱা ছাত্ৰজনক একাডেমিক ভেৰিয়ে মানে পাৰফৰ্মেন্সটো ওঠৰৰ ভিতৰত পোন্ধৰ দিব লাগে বুলি বুজি পাইছে কিন্তু পোন্ধৰ দিবই লাগিব বুলি কথা নাই যে সৰ্বোচ্চ পোন্ধৰলৈকেহে দিব পাৰে বুজি পাইছে নিশ্চয় যে যিজন ছাত্ৰই মই ধৰি লওক ইংৰাজী বিষয়টো কৈছোঁ যে নৱম শ্ৰেণীত ইংৰাজীত ফিফটি ফ'ৰ পাইছে তেওঁক একাডেমিক পাৰফৰ্মেন্স আপুনি কিমান দিব পাৰে মানে সৰ্বোচ্চ ওঠৰৰ ভিতৰত পোন্ধৰলৈকে দিব পাৰে কিন্তু পোন্ধৰ যে দিব লাগিব কথা নাই সেইটো সৰ্বোচ্চ সীমা পোন্ধৰৰ তলতো আপুনি চৈধ্য তেৰ বাৰ এঘাৰ দহ আঠ এইবিলাক দিব পাৰে এতিয়া কথা হ'ল সেই একাডেমিক পাৰফৰ্মেঞ্চটো কিহৰ ওপৰত নিৰ্ভৰ কৰিব তেওঁ দশম শ্ৰেণীত পৰীক্ষাবিলাকত সেই বিষয়টোত যিকোনো ইউনিট টেষ্ট বা অনলাইন ক্লাছ বা আপুনি যি ধৰণৰ মানে দশম শ্ৰেণীৰ পৰীক্ষাৰ ওপৰত ভিত্তি কৰিছে সেইটোৰ ওপৰত আপুনি একাডেমিক পাৰফৰ্মেঞ্চটো নিৰ্ভৰ কৰে অনলাইন ক্লাছৰ ওপৰত অনলাইন ক্লাছ হওক বা কিবা প্ৰজেক্ট কৰিছে বা এটেণ্ডেঞ্চ বা ইউনিট টেষ্ট এই গোটেইখিনিৰ ওপৰত আপুনি ধাৰণা কৰি ইয়াতে যিটো এছ অ' পি মতে ইয়াতে কি লিখিছে মেক্সিমাম মাৰ্কচ কেন বি এৱাৰ্ডেড এগেইনষ্ট অনলাইন এক্সাম অ'ৰ অনলাইন ক্লাছেছ মানে একাডেমিক পাৰফৰ্মেঞ্চটো যিবিলাক ছাত্ৰ ছাত্ৰীয়ে নৱম আৰু দশম শ্ৰেণীৰ টেষ্ট পৰীক্ষা নৱম শ্ৰেণীৰ এনুৱেল আৰু দশম শ্ৰেণীৰ তেজ পৰীক্ষা দিছে সেইসকলৰ ক্ষেত্ৰত অনলাইন যিবিলাক একজাম পাতিছিলে অনলাইন ক্লাছ কৰিছিলে সেইবিলাকৰ পাৰফৰ্মেঞ্চৰ ওপৰত ভিত্তি কৰি আপুনি ওঠৰৰ ভিতৰত ফাৰ্ষ্ট ডিভিজন পাবলগীয়া ছাত্ৰজনক মানে সেই বিষয়টোত সেই বিষয়টোত যদি ছিক্সটি পাৰ্চেণ্ট পাইছে তেতিয়াহ'লে ওঠৰৰ ভিতৰত সৰ্বোচ্চ পোন্ধৰ দিব পাৰে বুজি পাইছে কিন্তু ধৰি লওক আপোনাৰ ছাত্ৰজনে অনলাইন ক্লাছত ইমান পাৰফৰ্মেঞ্চ দেখুওৱা নাই গতিকে ছিক্সটি পাৰ্চেণ্ট পোৱা ছাত্ৰজনক মানে নব্বৈৰ ভিতৰত চৌৱন্ন পোৱা ছাত্ৰজনক আপুনি ওঠৰৰ ভিতৰত পোন্ধৰতকৈ তলত দিব কিন্তু সৰ্বোচ্চ সীমাটোহে এছ অ' পিখনত লিখিছে এই কথাটো বহুতে বুজি পোৱা নাই বাবেই মই ভিডিঅ'টোৰ যোগেদি বুজাবলৈ চেষ্টা কৰিছোঁ আকৌ কৈছোঁ যে কোনোবা এজন ছাত্ৰ ধৰি লওক থাৰ্টি পাৰ্চেণ্ট মাৰ্কৰযোগ্য মানে নব্বৈৰ ভিতৰত তেওঁক সাতাইছ পাইছে তেওঁক একাডেমিক পাৰ্ফৰ্মেঞ্চ সেই ছাবজেক্টটোত কিমান দিব ইয়াতে কৈছে যে সৰ্বোচ্চ আপুনি পঞ্চাছ শতাংশ দিব পাৰে মানে ওঠৰৰ ভিতৰত নহে দিব পাৰে ওঠৰৰ ভিতৰত ন দিয়া মানে পঞ্চাছ শতাংশ এই পঞ্চাছ শতাংশটো মানে ক'ৰ পৰা আহিলে যে ত্ৰিছ শতাংশৰ লগত বিছ যোগ কৰিলে পঞ্চাছ শতাংশ হয় মানে বিছ শতাংশহে বৃদ্ধি পাব পাৰে এটা ছাবজেক্টত একাডেমিক পাৰফৰ্মেঞ্চটো তাতকৈ বৃদ্ধি পাব নোৱাৰে সাধাৰণতে আপুনি যদি এজন ছাত্ৰৰ কথা ভাবে যে তেওঁ আচলতে ধৰি লওক ফাৰ্ষ্ট ডিভিজন পাবলগীয়া নহয় কিন্তু তেওঁ নাইনৰ পৰীক্ষাত বা দশম শ্ৰেণীৰ পি টেষ্ট পৰীক্ষাবিলাকত যি পৰীক্ষাবিলাকে দিয়ক আপুনি যদি আপোনাৰ দেখিছে যে তেওঁৰ ছাত্ৰজনে আচলতে নাইনত বা দশম শ্ৰেণীৰ পি টেষ্টত নম্বৰ পাইছে কিন্তু তেওঁ ফাৰ্ষ্ট ডিভিজন পাবলগীয়া নহয় তেতিয়া আপুনি একাডেমিক পাৰফৰ্মেন্সটো ছিক্সটি পাৰ্চেণ্টৰ ডাউনত দিব ছিক্সটি পাৰ্চেণ্টৰ ডাউনত মানে ওঠৰৰ ভিতৰত আপুনি এঘাৰ দিলে ছিক্সটি পাৰ্চেণ্ট হয় যিজন ফাৰ্ষ্ট ডিভিজন পাবলগীয়া নহয় তেওঁক ওঠৰৰ ভিতৰত এঘাৰ দিলে ষাঠি শতাংশ হ'ব গতিকে এঘাৰৰ তলত দিব বুজি পাইছে কিন্তু ইয়াতে যিটো দেখুৱাইছে যে ছিক্সটি পাৰ্চেণ্ট এইফালে টুৱেণ্টি পাৰ্চেণ্ট ভেৰিয়েচন এলাউড বুলি লিখি এইট্টি পাৰ্চেণ্ট লিখিছে বহুতে এইটো পোনে পোনে ভাবিছে যে এইটো একাডেমিক পাৰফৰ্মেন্সটো বিছ শতাংশ বঢ়াই দিবই লাগিব বুলি ভাবিছে প্ৰকৃততে সেইটো কথা নহয় যে ছিক্সটি পাৰ্চেণ্টৰ ছাত্ৰজনক সৰ্বোচ্চ মানে অতি বেছি আপুনি ওঠৰৰ ভিতৰত পোন্ধৰ দিব পাৰিব আৰু আমাৰ দ্বিতীয়খন তালিকা যদি চাওঁ তেতিয়া দেখিব যে যিজন ছাত্ৰই দশম শ্ৰেণীত কোনো ধৰণৰ পি টেষ্ট পৰীক্ষা দিয়া নাই সেই ছাত্ৰজনক অকল নৱম শ্ৰেণীৰ এনুৱেলৰ নম্বৰৰ ওপৰত ভিত্তি কৰি তেওঁক একাডেমিক পাৰ্ফৰ্মেঞ্চ মাৰ্কটো দিব লাগিব মানে এনুৱেল মাৰ্কটো দিব লাগিব আৰু একাডেমিক পাৰফৰ্মেঞ্চটো দিব লাগিব সেই ক্ষেত্ৰত নিয়মটো অকণমান বেলেগ সেই ক্ষেত্ৰত কি হ'ব নৱম শ্ৰেণীৰ মাৰ্কটো দিব আপুনি সেই ছাবজেক্টৰ আৰু একাডেমিক পাৰফৰ্মেঞ্চটো থাকিব প্ৰতিটো বিষয়ত সাতাইছকৈ থাকিব আৰু অসমীয়াত থাকিব একাডেমিক পাৰফৰ্মেঞ্চ ত্ৰিছ মানে যিবিলাকে টেনত পি টেষ্ট দিয়া নাই সেইসকলৰ কাৰণে কৈছোঁ মানে অসমীয়াৰ বাদ দি বাকী বিষয়বিলাকত মানে য'ত থিয়ৰী নম্বৰ নুবৈ থাকে সেইবিলাক বিষয়ত একাডেমিক পাৰফৰ্মেন্স সাতাইছ থাকিব আৰু অসমীয়াত যিহেতু থিয়ৰি হাণ্ড্ৰেড থাকে গতিকে তাতে একাডেমিক পাৰফৰ্মেন্স থাৰ্টি থাকিব গতিকে আপোনাৰ পাৰ্চেণ্টেজটো এনেকুৱা ধৰি লওক এজন ছাত্ৰই টেনত কোনো পি টেষ্ট দিয়া নাই তেতিয়া সেই ছাত্ৰজনৰ ক্ষেত্ৰত নৱম শ্ৰেণীৰ আপুনি ধৰি লওক এটা বিষয় ক'লোঁ যে অসমীয়াত তেওঁ ছিক্সটি ফাইভ পাইছে অসমীয়া বিষয়টোত ছিক্সটি ফাইভ পাইছে এতিয়া কথা হ'ল আপুনি একাডেমিক পাৰফৰ্মেন্স মানে সাতাইছৰ ভিতৰত কিমান দিব আচলতে কিমান দিব সেই কথাটো নিৰ্ভৰ কৰে অনলাইন ক্লাছ বা অনলাইন একজাম বা তেওঁ ৰেজিষ্ট্ৰাৰ কিমান স্কুলত এটেণ্ডেঞ্চ আছে বা এইখিনিৰ ওপৰত গোটেই নিৰ্ভৰ কৰিব এতিয়া কথাটো হ'ল যে তেওঁ যদিহে অসমীয়াত ছিক্সটি ফাইভ পাইছে তেতিয়াহ'লে আপুনি ছিক্সটি ফাইভ পাৰ্চেণ্টো দিব পাৰে মানে টিছৰ ভিতৰত সেইটো অসমীয়া বিষয়ৰ ক্ষেত্ৰত একাডেমিক পাৰফৰ্মেন্স ত্ৰিছ থাকিব গতিকে ত্ৰিছৰ ভিতৰত আপুনি ছিক্সটি ফাইভ পাৰ্চেণ্টো দিব পাৰে তাতকৈ বেছিও দিব পাৰে কমো দিব পাৰে সেইটো কিমানৰ ভিতৰত ত্ৰিছৰ ভিতৰত সেইটো অংক কৰিব লাগিব যে ত্ৰিছৰ ভিতৰত ছিক্সটি ফাইভ পাৰ্চেণ্ট কিমান সেইটো অংক কৰিলে আপুনি সংখ্যাটো পাব যে এশৰ ভিতৰত যদি পয়ষষ্ঠি পায় তেতিয়াহ'লে ত্ৰিছত কিমান পাব সেইটো অংক কৰিলে সেই সংখ্যাটো ওলাব এতিয়া কথা হ'ল যে ছিক্সটি ফাইভ পাৰ্চেণ্টৰ ছাত্ৰজনক আপুনি যদি ভাবিছে যে তেওঁ অসমীয়াত ছিক্সটি ফাইভ পাইছিলে প্ৰকৃততে তেওঁ ছিক্সটি ফাইভ পাৰ্চেণ্টতকৈ বেছি পাব লাগিছিলে তেওঁ কিবা এটা তেওঁ এনে চোকা আছিলে তেওঁ এইট্টি পাবলগীয়া ষ্টুডেণ্ট কিন্তু তেওঁ নৱম শ্ৰেণীৰ পৰীক্ষাত অলপ কিবা অসুবিধাৰ কাৰণে ছিক্সটি ফাইভ পালে কিন্তু দশম শ্ৰেণীত তেওঁক অনলাইন ক্লাছবিলাকত যথেষ্ট ভাল পাৰফৰ্মেঞ্চ দেখুৱাইছে তেতিয়াহ'লে আপুনি সেই ছিক্সটি ফাইভ পাৰ্চেণ্ট পোৱাজনক তেওঁ একাডেমিক পাৰফৰ্মেঞ্চটো ছিক্সটি ফাইভ পাৰ্চেণ্টতকৈ বঢ়াই দিব পাৰিব কিন্তু কিমান বঢ়াব সেই সীমাটো হৈছে টুৱেণ্টি পাৰ্চেণ্ট অৰ্থাৎ ছিক্সটি পাৰ ফাইভ পাৰ্চেণ্টৰ লগত টুৱেণ্টি পাৰ্চেণ্ট যোগ কৰিলে এইট্টি ফাইভ পাৰ্চেণ্ট হয় অৰ্থাৎ আপুনি টিছৰ ভিতৰত সৰ্বোচ্চ এইট্টি ফাইভ পাৰ্চেণ্টলৈকে নম্বৰ দিব পাৰিব নিশ্চয় আপোনালোকে কথাটো বুজি পাইছে এতিয়া আৰু এইখিনি কথা ক'লোঁ আগৰ ভিডিঅ'টোত কেইবাজনে কমেণ্ট কৰিছিলে টুৱেণ্টি পাৰ্চেণ্ট ভেৰিয়েচনৰ কথাটো গতিকে বিচ্যুতি বা পাৰ্থক্য হোৱাটো বিছ শতাংশতকৈ বেছি হ'ব নোৱাৰিব ইয়াতে লিখিছে ভেৰিয়েচন এলাউড টুৱেণ্টি পাৰ্চেণ্ট আৰু এটা কথা চাব যে যোৱা তিনি বছৰৰ আপোনাৰ স্কুলৰ ৰিজাল্ট মেট্ৰিকত কেনেধৰণৰ আছিলে সৰ্বোচ্চ কি আছিলে ৰিজাল্ট যোৱা তিনি বছৰৰ ৰিজাল্টৰ দহ শতাংশ ভেৰিয়েচনহে এলাউড হ'ব অৰ্থাৎ আপোনাৰ স্কুলৰ পৰা যদিহে যোৱা তিনি বছৰত কোনো এজনে ফাৰ্ষ্ট ডিভিজন পোৱা নাছিল অথচ যদি কোনোবা এজন ছাত্ৰই সৰ্বোচ্চ ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্ক পাইছিলে যোৱা তিনি বছৰৰ ভিতৰত তেতিয়াহ'লে আপোনাৰ এইবাৰ সৰ্বোচ্চ ছিক্সটি ফাইভ পাৰ্চেণ্টলৈকে পাব পাৰিব বা ধৰি ল'লোঁ যোৱা বছৰ বা তাৰ আগৰ বছৰ তাৰ আগৰ বছৰ ওঠৰ ঊনৈছ বিছ এই তিনিটা চনৰ ভিতৰত আপোনাৰ বিদ্যালয়ত সৰ্বোচ্চ পাৰ্চেণ্টেজ হৈছিলে চেভেণ্টি ফাইভ অৰ্থাৎ ষ্টাৰ পাইছিলে তেতিয়াহ'লে আপোনাৰ টেন পাৰ্চেণ্ট ভেৰিয়েচন মানি ল'ব অৰ্থাৎ ছেভেণ্টি ফাইভৰ লগত টেন পাৰ্চেণ্ট যোগ কৰিলে এইট্টি ফাইভ পাৰ্চেণ্টলৈকেহে এলাউড কৰিছে এতিয়া যোৱা তিনিবছৰ আপোনাৰ সৰ্বোচ্চ ৰিজাল্টৰ ওপৰত নিৰ্ভৰ কৰিব আৰু তাৰ টেন পাৰ্চেণ্ট ভেৰিয়েচন মানে দহ শতাংশহে বিচ্যুতি বা পাৰ্থক্য হ'ব পাৰিব তাতকৈ বেছি পাৰ্থক্য কৰিলে আপোনাৰ ৰিজাল্টৰ ক্ষেত্ৰত হয়তো ডিষ্ট্ৰিক্ট কমিটিয়ে মানি নল'ব নিশ্চয় বুজি পাইছে টেন পাৰ্চেণ্ট ভেৰিয়েচন আপোনাৰ যোৱা তিনিবছৰৰ হায়েষ্ট ৰিজাল্ট হায়েষ্ট ৰিজাল্টটো মানে আপোনাৰ যোৱা তিনিবছৰ ভিতৰত সৰ্বোচ্চ কিমান পাৰ্চেণ্টেজলৈকে পাইছিলে সেই সংখ্যাটো লওক আৰু তাৰ লগত দহ যোগ কৰক যে যোৱাবাৰ যদি আপোনাৰ এইট্টি ফাইভ পাৰ্চেণ্ট পাইছিলে বা যোৱা তিনিবছৰ ভিতৰত কোনোবা বছৰত যদি এইট্টি ফাইভ পাৰ্চেণ্ট পাইছিলে তেতিয়া আপোনাৰ ষ্টুডেণ্টে এইবাৰ নাইণ্টি ফাইভ পাৰ্চেণ্টলৈকে পাব পাৰিব আৰু ৰিজাল্টৰ ক্ষেত্ৰত ধৰি লওক যোৱা তিনিবছৰত আপোনাৰ ৰিজাল্ট যিটো হৈছিলে যিটো একেবাৰে নোহোৱা নোপোজাৰ ৰিজাল্ট যেতিয়া এইবাৰ কৰিবলৈ নোচোৱাই ভাল আৰু আপুনি একাডেমিক পাৰ্ফমেঞ্চ মাৰ্কটো যদিহে অলপ বেছিকৈ দিয়ে তেতিয়া পাৰ্চেণ্টেজটো যথেষ্ট বাঢ়ি যাব গতিকে থিয়ৰী নম্বৰটো আপুনি সাল সলনি নকৰাকৈ একাডেমিক পাৰফৰ্মেঞ্চৰ যিটো নম্বৰ দিবলৈ দিছে নম্বৰটো বুজি পাইছে যিসকলে নাইন টেনৰ দুইটা পৰীক্ষাত এপেয়াৰ হৈছিলে সেইসকলৰ কাৰণে প্ৰতিটো ছাবজেক্টত ওঠৰ আৰু যিসকলে কেৱল নাইনত উপ প্ৰেজেণ্ট আছিলে টেনৰ পি ব'ৰ্ডত বা পি টেষ্ট দিয়া নাছিল সেইসকলৰ কাৰণে সাতাইছ নম্বৰ একাডেমিক পাৰফৰ্মেন্স দিছে অৱশ্যে অসমীয়াৰ ক্ষেত্ৰত ত্ৰিছ নম্বৰ আৰু কিছু কিছু ছাবজেক্ট আছে যিবিলাকত থিয়ৰী মাৰ্ক নব্বৈতকৈ কম সেইবিলাকৰ ক্ষেত্ৰত কথাটো অলপ বেলেগ এতিয়া মই নব্বৈ যাৰ থিয়ৰী আছিলে সেইটো কথা কৈছোঁ অৱশ্যে আপোনালোকক এইটো কথা মই কৈ দিওঁ যে যিবিলাকে টেনত পৰীক্ষা দিয়া নাই কিন্তু নব নব্বৈ আছিলে থিয়ৰি তেওঁলোকৰ কাৰণে একাডেমিক পাৰফৰ্মেন্স কিমান দিছিলে সাতাইছ আৰু যিবিলাকৰ থিয়ৰী আছিলে পঞ্চাছ নম্বৰ তেওঁলোকৰ একাডেমিক পাৰফৰ্মেন্স পোন্ধৰ আৰু যিবিলাকৰ থিয়ৰী আছিলে ত্ৰিছ নম্বৰ প্ৰেক্টিকেল সত্তৰ নম্বৰ আছিলে কিবা ছাবজেক্টত তেতিয়া একাডেমিক পাৰফৰ্মেন্স মাত্ৰ ন নম্বৰ থাকিব এইখিনি এই এছ অ' পি চাৰ্টখনতে লিখা আছে মই এই ভিডিঅ'টোত টুৱেণ্টি পাৰ্চেণ্ট ভেৰিয়েচনৰ কথাটোৰ ওপৰত মই বিশেষভাৱে ক'লোঁ তাৰ লগতে টেন পাৰ্চেণ্ট ভেৰিয়েচনৰ ৰিজাল্টৰ ক্ষেত্ৰতো কথাটো ক'লোঁ আপোনাৰ ঘৰত যদি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ কেণ্ডিডেট আছিল মানে এইবাৰ দুহেজাৰ একৈছত মেট্ৰিক দিবলগীয়া তেতিয়াহ'লে এই ভিডিঅ'টো কথাখিনি ভালকৈ বুজি পায় হয়তো সেই শিক্ষানুষ্ঠান যিখন স্কুলত তেওঁ ছাত্ৰজনে পঢ়িছে সেই স্কুলত মানে নাজানিবও পাৰে গতিকে ভিডিঅ'টো আপোনাৰ স্কুললৈ আপুনি প্ৰেৰণ কৰক শ্বেয়াৰ কৰক মানে আজিলৈ ইমান এটা সামৰণি মাৰিছে কিবা যদি ক'ব লগা আছে কমেণ্ট ছেকশ্যনত লিখক বাৰ জুলাই যিহেতু লাষ্ট ডেট এই ক্ষেত্ৰতো যদি কাৰোবাৰ কিবা অসুবিধা বুজি পোৱা নাই কমেণ্ট ছেকশ্যনত লিখিলে মই সোনকালে পৰাপক্ষত আজিৰ দিনটোতে উত্তৰ দিবলৈ চেষ্টা কৰিম ধন্যবাদ জয় অসম